একেলগে উন্মোচন কৰা হ'ল 20খন গ্ৰন্থৰ। বিভিন্ন লিখকৰ বিচিত্ৰ বিষয়ৰ 20খন গ্ৰন্থ উন্মোচন কৰে অসমৰ ভালেকেইজন বিশিষ্ট ব্যক্তিয়ে। বিশিষ্ট ৰহস্য লিখক ৰঞ্জু হাজৰিকা, ৰীণা দেৱী, ডক্টৰ পবিত্ৰ কুমাৰ পাটোৱাৰী, জে পি দাস, ৰাজদীপ দাস আদিকে ধৰি ন পুৰণি 10জন লিখকৰ গ্ৰন্থ উন্মোচন কৰে ক্ৰমে অতুলানন্দ গোস্বামী, নিৰূপমা বৰগোহাঁই, বন্দিতা ফুকন, মাইনী মহন্ত আদিয়ে। গ্ৰন্থ উন্মোচন কৰি বিশিষ্ট লিখক অতুলানন্দ গোস্বামীয়ে কয়, একেলগে 10-12খন কিতাপ, 10-12গৰাকী লেখকৰ কিতাপ উন্মোচন কৰি পোৱা নাই। মই তাকে কৈছিলোঁ আগতে যে গ্ৰন্থমেলালৈ অহা নিচিনা লাগিছে আৰু কিতাপবোৰৰ বিষয়বস্তু বেলেগ, বিষয় বিস্তৃতি বেলেগ, সকলো নিশ্চিতভাৱে জনপ্ৰিয় কিতাপ আৰু জনপ্ৰিয় লেখক আটাইকেইজন আৰু বজাৰ পাব, প্ৰকাশকক ধন্যবাদ দিব লাগে। এইকাৰণে অত্যন্ত সাহস কৰি একেলগে ইমানখিনি কিতাপ প্ৰকাশ কৰিবলৈ আজি উন্মোচন কৰিবলৈ দিলোঁ। বিশিষ্ট লেখিকা বন্দিতা ফুকনে গ্ৰন্থ উন্মোচন কৰি চেণ্টিনেল নিউজক কয়, আহি পেলাই খুব ভাল লাগিছে, একেলগে 20খন গ্ৰন্থ উন্মোচন হৈছে। এনেই সাধাৰণতে 1 বা 2খন হয়, এইটো এটা অসমীয়া সাহিত্যৰ এটা মানে ভাল এটা শুভ সংবাদ আৰু ভাবিছোঁ আৰু তাৰ প্ৰকাশকৰে যথেষ্ট তাতে অৱদান আছে, কাৰণ সকলো প্ৰকাশকে একেলগে ইমানবোৰ গ্ৰন্থ তেখেতসকলে প্ৰকাশ কৰিছে, তেনেকৈ লেখকসকলে অনুপ্ৰেৰণা দিছে। গতিকে প্ৰকাশক অসমীয়া প্ৰকাশনলৈ মোৰ বহুত ধন্যবাদ থাকিল আৰু লেখক যিসকলে লিখিছে কেইজনমানটো বৰ প্ৰতিষ্ঠিত, কিছু কেইজনমান নতুন, সকলোকে মোৰ আন্তৰিক শুভেচ্ছা থাকিলে। একেলগে 20খন গ্ৰন্থ প্ৰকাশ কৰি চমক দিয়া অসমীয়া প্ৰকাশনৰ প্ৰকাশক পাৰ্থপ্ৰতিম দাসে কয়, অসমীয়া প্ৰকাশন আচলতে বহুত পুৰণি পাব্লিছাৰ আৰু বহুত পাব্লিকেশ্যনৰ ক্ষেত্ৰত বহুত পায়োনিয়াৰ আছিলে, কিন্তু দেউতা ঢুকোৱাৰ পিছতে বিজনেছটো মানে লাহে লাহে হেৰি হৈ গৈছিলে, অলপ তল পৰি আছিলে। কিন্তু এতিয়া মই আকৌ নতুনকৈ মানে কিছুমান হাতত লৈছোঁ কাম, যিবিলাকেৰে আকৌ অসমীয়া প্ৰকাশনক যাতে ওপৰলৈ উঠি আহে সেইটো কাৰণে চেষ্টা কৰিছোঁ, দেখা যাওক কিমান দূৰলৈ আনিব পাৰে। নতুন প্ৰজন্ম আচলতে কিতাপ পঢ়ে, নপঢ়া নহয়, কাৰণ আজিকালি বহুত সৰু ল'ৰা ছোৱালীয়ে কিছুমান ভাল ভাল কিতাপ পঢ়ে। সেইকাৰণে মই ৰাজদীপ দাসৰ এখন খুব ভাল কিতাপ উলিয়াইছোঁ, আমাৰ পৃথিৱীৰ সংকন বুলি, যিখন আপোনাৰ এনভাইৰনমেণ্টৰ ওপৰত লিখা কিতাপ হয়। আৰু আপুনি যদি চাই মোৰ মেক্সিমাম কিতাপ চাব মানে কাৰেণ্ট এফেয়াৰ্ছক, কাৰেণ্ট যিবিলাক বাৰ্ণিং প্ৰব্লেম আছে, বাৰ্ণিং ইছ্যুজ আছে, সেইখিনি ইছ্যুজক লৈ পেলাই কিতাপখিনি লিখা হৈছে। গতিকে মই অকল বিজনেছৰ ক্ষেত্ৰতেই নহয়, মানে যাতে আমাৰ সামাজিক কিছুমান প্ৰব্লেমো ছল্ভ হয়, সেইটো কাৰণেও মই তেনেকুৱা ধৰণৰ কিতাপ কিছুমানো উলিওৱাৰ কাৰণে মানে হাতত লৈছোঁ কাম। চেণ্টিনেল নিউজৰ হৈ সুশান্ত দাস, গুৱাহাটী।